অসমৰ শেহতীয়া পৰিস্থিতিত সদৌ অসম ছাত্ৰ সন্থা আমি উদ্বিগ্ন হৈ আছোঁ বিশেষকৈ এটা যেন চেপা সাম্প্ৰদায়িক উত্তেজনা সকলোতে বিৰাজ কৰিছে মানুহৰ তেনেকুৱা এটা অনুভৱ হ'বলৈ আৰম্ভ কৰিছে যিটো অত্যন্ত দুৰ্ভাগ্যজনক অসমখনক বেলেগ বেলেগ নাম কৈ বেলেগ বেলেগ খণ্ড কৰি ভাগ কৰাৰ এটা প্ৰৱণতা যেন গা কৰি উঠিছে সেই কথাটোৱে মানুহক চিন্তিত কৰিছে প্ৰতিগৰাকী চিন্তাশীল ব্যক্তি উদ্বিগ্ন হৈ আছে আৰু তাৰ মাজতে কালিৰ পৰা এটা বিষয়ৰ ব্যাপক চৰ্চা চলি আছে যে নগাঁৱৰ পৰা মাছ অসমৰ উজনি ভাগলৈ যদিও আমি ছাত্ৰ সন্থাই উজনি নামনি মধ্য এই শব্দবোৰকৈ ভাল নাপাওঁ তথাপিতো নগাঁও মীন পালক সন্থাই ঘোষণা কৰিছে যে উজনি অসমলৈ তেওঁলোকে মাছ নপঠিয়াই প্ৰথম কথাটো হৈছে চৰকাৰে ব্যৱস্থা ল'ব লাগে যে অসমৰ এটা প্ৰান্তৰ পৰা আন এটা প্ৰান্তলৈ ইটো বস্তু নপঠিয়াওঁ সিটো বস্তু নপঠিয়াওকৈ অৰ্থনৈতিক অৱৰোধ আৰম্ভ কৰিবলৈ সাহস ক'ত পাইছে কাৰ পৃষ্ঠপোষকতাত এনেকুৱা কথা ঘোষণা কৰিবলৈ পৰা হৈছে আৰু তাৰ লগতে এই বিষয়টো ওলাইছে যেতিয়া আনুসংগিক আৰু কেতবোৰ বিষয়ৰ তদন্ত হ'ব লাগে এতিয়া নগাঁৱৰ মীন পালক সন্থাই কৈ থকা পৰিলক্ষিত হৈছে যে মাছৰ ব্যৱসায়টো তেওঁলোকৰ হাতত আছে সেই বুলি কৈ তেওঁলোকে স্পষ্টভাৱে কৈছে যে বংগমূলীয় মুছলমান মানুহৰ হাতত আছে মাছৰ গোটেই ব্যৱসায়টো আৰু তেওঁলোকে ইচ্ছা কৰিলে অসমত মাছৰ আমদানি ৰপ্তানি বন্ধ কৰি দিব পাৰোঁ বুলি কৈছে হুংকাৰ দিছে আৰু এই সাম্প্ৰদায়িক শব্দটো তেওঁলোকৰ মুখৰ পৰাই আহিছে যে এটা বিশেষ সম্প্ৰদায়ৰ হাতত মাছৰ ব্যৱসায়টো আছে বুলি চৰকাৰে এতিয়া তদন্ত কৰিব লাগে যে তেওঁলোকে কি ধৰণেৰে অসমৰ খিলঞ্জীয়া মৎস্য ব্যৱসায়ীয়ে ডেৰশ টকা কেজিত বেচিব নোৱাৰা মাছটো তেওঁলোকে কি যাদুদণ্ড পাই আছে যে এশ টকাত বেচিব পাৰি আছে সমগ্ৰ অসমতে গহপুৰত যায় যোৰহাটত যায় শিৱসাগৰত যায় নগাঁৱৰ পৰা যে মাছ যায় আৰু সেই অঞ্চলৰ থলুৱা ব্যৱসায়ীয়ে যে নিজৰ পকেটৰ টকা ভৰি মাছ বিক্ৰী কৰিব লগা হয় য'ত ডেৰশ টকা এশ সত্তৰ টকা কেজিত মাছ বেচিলেও তেওঁলোকৰ লাভ নহয় সেই মাছখিনি এশ টকা এশ বিছ টকা কেজিত নগাঁৱৰ পৰা গাড়ী লৈ গৈ কি ধৰণে বেচি থাকিব পাৰিছে কি যাদুদণ্ড পাই আছে সেই বিষয়সমূহৰ আচলতে তদন্ত হ'ব লাগে আমাৰ থলুৱা মৎস্য ব্যৱসায়ীয়ে বছৰটোত কেইবাৰ মাছ বিক্ৰী কৰিব পাৰে পৰিকল্পিতভাৱে মাছৰ খেতি কৰা সকলেও তাৰ তুলনাত যিসকল মানুহে এতিয়া মৎস্য ব্যৱসায় তেওঁলোকৰ দখলত আছে বুলি কৈছে তেওঁলোকে নিশ্চয় বেছিকৈ বছৰত মাছ বিক্ৰী কৰিব পাৰে থলুৱা ব্যৱসায়ীয়ে যদি দুবাৰ বেচে তেওঁলোকে নিশ্চয় তিনিবাৰ চাৰিবাৰ পৰ্যন্ত বেচিব পাৰে সেইকাৰণে তেওঁলোকে কম দামত দিব পাৰে আৰু তিনিবাৰ চাৰিবাৰ পৰ্যন্ত বেচিবলৈ যাওঁতে মাছসমূহ সোনকালে ডাঙৰ হৈ বজাৰত এৰি দিবৰ কাৰণে কি বৰ বিষ খুৱাই আছে ইউৰিয়াকে ধৰি কেনেকুৱা ধৰণৰ কীটনাশক সাৰ ব্যৱহাৰ কৰি আছে সেই কথাসমূহৰ উচিত তদন্ত হ'ব লাগে আৰু এই ধৰণেৰে অসমৰ এটা প্ৰান্তৰ পৰা আন এটা প্ৰান্তলৈ ব্যৱসায় বাণিজ্যত বাধা দিবলৈ চেষ্টা কৰা অৰ্থনৈতিক অৱৰোধ ঘোষণা কৰা ব্যক্তিৰ ওপৰত আইনগত বিধিগত ব্যৱস্থা ল'বৰ কাৰণে চৰকাৰক দাবী জনাইছোঁ আৰু কোনো কাৰণতে অসমক খণ্ড খণ্ডকে ভাগ কৰিব বিচৰা সম্প্ৰদায় ধৰ্মৰ নামত ভাগ কৰিব বিচৰা এই প্ৰৱ এই প্ৰৱণতাক যাতে উৎসাহ নিদিয়ে তাৰ কাৰণে চৰকাৰক সকীয়াই দিছোঁ